Lovely people. Lovely hills. Lovely place. হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি এটা ৰাইডত যাবলৈ ওলাইছোঁ আমাৰ NEBMC তৰফৰ পৰা। আজি যিহেতু বিশ্ব পৰিৱেশ দিৱস 5 জুন, সেই 5 জুনৰ বিশ্ব পৰিৱেশ দিৱসৰ উপলক্ষে আমি এটা ৰাইড উলিয়াইছিলোঁ, ৱেড ৰাইড 2K22। আৰু সেইটোৰ আপোনাৰ পৰিপ্ৰেক্ষিতত আমি সেইটোৰ লগত সংগতি ৰাখি আজি আমি যিখন নুমলীগড়ৰ ধনশ্ৰী ভেলী একাডেমি বৃক্ষ ৰোপণ আৰু বিতৰণ কৰিম কিছুমান। তাৰপিছতে আমি যাম চেমেলাংছো ৱাটাৰফল, কাৰ্বি আংলঙৰ কয়লামাটিত আছে, তালৈ যাম আৰু আপোনালোকক তাৰ পৰিৱেশটো দেখুৱাই থাকিম। আৰু আমি কি কি কৰোঁ, কেনেকৈ যাওঁ, সেইবিলাক চব আপোনালোকক মটৰ ব্লগিং ছেটআপৰ যোগেদি দেখুৱাই থাকিম। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। ওলাই আহিছোঁ, এয়া আগত সেউজ গৈ আছে, অকণমান দেৰিয়ে হৈ গৈছে আপোনাৰ। আমি 8:15 মিটআপ দিছিলোঁ, অলপ ঘৰৰ কামৰ কাৰণে অলপ দেৰি হৈ গ'ল। একচুৱেলি অলপ মানুহ কিছুমান আমাৰ মানে মেম্বাৰ আহিব নোৱাৰিব মানে কি, গোলাঘাট আমি চিলনীজান হৈ মানে কয়লামাটি যামতো, সেইফালেই কিছুমানে উঠিব মানে জইন কৰিব, মানে আপোনাৰ গোলাঘাটত ৰঙাজানত জইন কৰিব, চিলনীজানতো জইন কৰিব। তেনেকৈ আমি ইয়াত ডিষ্ট্ৰিবিউশ্যনত হয়তো 5-6 জন মানুহে থাকিম নেকি। হাইৱেত উঠি দিলোঁ, এতিয়া আহি আছোঁ নুমলীগড়ৰ দিশে। আপোনালোকে সকলোৱেতো জানেই যিটো মটৰচাইকেল ক্লাব হয়, নৰ্থ ইষ্ট বৰ্ডাৰ মটৰচাইকেল ক্লাব, আমি প্ৰত্যেকটো ৰাইডতে অকল ৰাইডেই নকৰোঁ, মানে কিবা এটা ইনিচিয়েটিভ লওঁ, সমাজখনৰ কিবা এটা ভাল হওক, মানুহৰ সহায় হওক, এনেকৈ কিবা এটা ইনিচিয়েটিভ লওঁ। আমাৰ ৰাইডৰ মেম্বাৰসকল আহি গ'ল, এজন নাযায় খালি, ওলোৱা নহ'লে তাকে চাই লওঁ মানে নাযায় আৰু। এওঁ বাহৈ ছাৰৰ ল'ৰা, আৰু আমাক চাহ এটা ধুনীয়াকৈ দিছে, আৰু চাহ এটা খাই মেলি পুলি চুলি ডিষ্ট্ৰিবিউট কৰি যাম। আমি হেৰি NEBMC তৰফৰ পৰা আজি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আপোনালোকৰ স্কুলতে বৃক্ষৰোপণ আৰু লগতে অলপ বৃক্ষ দিছোঁ পুলি, আৰু আশা কৰোঁ আপোনালোকে প্ৰতিপালন ভালদৰে কৰি পেলাই পৰিৱেশ সুন্দৰ কৰি স্কুলত আপোনাৰ বৃক্ষৰোপণ কৰি এতিয়া আমি যাবলৈ ওলাইছোঁ আৰু গোটেইখিনি। এইটো ষ্টিকাৰ এতিয়া লগাই লওঁ আৰু লগ পাই থাকিম ৰাস্তাত। এইটো নুমলীগড় তিনিআলি নম্বৰ হাবি পাৰ হৈ পেলাই আপোনাৰ চিলনীজান পাব। চিলনীজানৰ পৰা আকৌ ৰাইট ছাইডে সোমাব লাগিব যিটো ৱাটাৰফল তোলে। এই ইয়াতো চাওক, দুইপিনে চাহৰ বাগান, একদম এটা সুন্দৰ সেউজীয়া পৰিৱেশ। মানে আমি 20টামান পুলি আনিছিলোঁ, তাৰে এটা আমি ৰুই দিলোঁ আৰু বাকীখিনি তেওঁলোকে ৰুই ল'ব। আৰু যিজন মানে ৰেলৰ কৰ্তৃপক্ষৰে এজন আপোনাৰ পাহৰি বেদকপুৰত পাহৰি, তেখেতৰ মানে নাহৰ গতিয়া গৈছে, সেইকাৰণে অলপ খৰখেদাও হ'ল। ত' নিয়মটো কৰিলোঁ, আকৌ তেওঁলোকে পুলিখিনি ভালদৰে প্ৰতিপালন কৰি পেলাই, তেখেত এনেও এনভাইৰমেণ্ট কনচিয়াছ, বহুতখিনি কথাই ক'লে আমাৰ। আমি চাহ তাহো খোৱালে ধুনীয়াকৈ, তাৰপিছত থেংক ইউ, থেংক ইউ। ভাল লাগিলে, তুমি গ'লা, যোৱা হ'লে আৰু ভাল লাগিলে হ'লে। বাৰু হা, গৈ থাকোঁ। আমি এতিয়া আহি আহি এয়া নামবৰ বনাঞ্চলত প্ৰৱেশ কৰিছোঁ। গোলাঘাট আৰু কাৰ্বি আংলং জিলাতে আছে নামবৰ বনাঞ্চল, আপোনালোকে আহিব পাৰে। ইয়াৰ দ্বাৰা গৰম পানীৰ উহ আছে, যিটো গৰম পানী আপোনাৰ নাম শুনিছে চাগে, অসমৰ গৰম পানী উহ ইয়াতে আছে। আৰু ইয়াৰ ভিতৰৰ ফালে আৰু এটা পতাশিল জলপ্ৰপাত বুলি আছে, আমি সৰুতেও পঢ়িবলৈ পাইছিলোঁ, কিন্তু আজিলৈকে কোনফালে যায় কি কথা নাজানো ময়ো। ইমানেই ঠাণ্ডা লাগিছে, এনেকুৱা ঠাণ্ডা একদম পৰিৱেশটো, এতিয়া চাহ হৈ আছে, সেইটোৱে আপোনালোকৰ পাৰ্থক্য। আমি এতিয়া ইমান ডোখৰ আহিলোঁ, য'ত য'ত গছ নাই সিমান গৰম আৰু, কিন্তু এইটোকত সিমান চেঁচা। সেইকাৰণে আমি আচলতে এই পৰিৱেশটো যে আমি পৰিৱেশ মানে সংৰক্ষণটো যিটো, সেইটো আমি গুৰুত্ব দিব লাগে। যিসকলে এইফালে অহা নাই আপোনালোকক জনাই থওঁ যে এই আপোনাৰ আপোনালোকে এই নাম্বৰ বনাঞ্চল
ভ্ৰমণ কৰিবহি পাৰে। ইয়াত থকা গৰম পানীসমূহটো চাব পাৰে। লগতে সেইফালে গৈ আপোনালোকে দেয়াপানী মন্দিৰ, আপোনাৰ আমি এতিয়ালৈকে চিলনিজানত য'ত ৰ'ম, চিলনিজানৰ পৰা বেছি দূৰ নহয়, দেয়াপানী মন্দিৰ আপোনালোকে যাব পাৰে, দেয়াপানী দুৰ্গা মন্দিৰ। এতিয়া আমি পালোহি গৰম পানীৰ উঁহ। গৰম পানী উঁহৰ ওপৰত আপোনালোকক পিছত কেতিয়াবা এটা ভিডিঅ' দিম, আপোনালোকে চাব। সেইটো হৈছে গৰম পানীৰ উঁহ। এইফালেদি আপোনালোকে গৰম পানী, আমাৰ অসমৰ যিটো গৰম পানী উঁহ, ইয়াতে গ'লে পাব। আহি আহি আপোনালোকৰ চিলনিজান পালোহি। এতিয়া ইয়াৰ পৰা চিলনিজানৰ পৰা ৰাইট ছাইড ল'ব লাগিব। এতিয়া যিটো ৱাটাৰফল গৈছোঁ সেইটো অলপ আনএক্সপ্ল'ৰ, ইমান মানে মানুহে এক্সপ্ল'ৰ কৰা নাই, গৈছে মানুহ, নোযোৱা নহয়, কিন্তু খুব কম মানে। এই আগত ৰৈ আছে মৃদু ভৱন, কেনেকুৱা এয়া লগৰ নেকি? হয় ধীৰাজ, অ'কে। কয়লামাটি চকীহলা, সেইফালে চকীহলা আৰু কয়লামাটি এইটো ছাইডে, লেফ্ট ছাইডে গ'লে ক'ত যায় নাজানো। চ' এটা সুন্দৰ দিনত এটা সুন্দৰ পৰিৱেশৰ মাজলৈ আমি কিছুমান মনে মিলা আপোন মানুহৰ লগত গৈ আছোঁ। এইটো ৰাস্তাত প্ৰথম আহিছোঁ এইফালে, আৰু ইমান ধুনীয়া হ'ব বুলি ভবা নাছিলোঁ। ৰাস্তাটো মই ভাবিছোঁ ৰাস্তাটো চাগে বেয়া হ'ব, অলপ ভিতৰলৈ গৈ আছে যিহেতু অলপ বেয়া হ'বগৈ বুলি ভাবিছিলোঁ, কিন্তু নাই, বহুত ধুনীয়া ৰাস্তা, এটা ধুনীয়া পৰিৱেশ, সেউজীয়া, গোটেই সেউজীয়াই, লাভলি পিপল, লাভলি হুইলছ, লাভলি প্লেচ, লাভলি ৱেডাৰ। আল্টিমেট কেমেৰাত ইমান আহিছে নে নাজানো, আৰু মুঠত ডাৱৰখিনিয়ে গোটেই পাহাৰৰ ওপৰতো চুই আছে, গোটেই ওপৰতো চুই আছে ডাৱৰখিনিয়ে, ঢাকি অলপ অলপ ঢাকি ৰাখিছে, ব্লাৰ হৈ আছে, আল্টিমেট ভিউ মানে আপোনাৰ। ৱাটাৰফললৈ সোমাই আহিব লাগিব, এইফালৰ পৰা 3 কিলোমিটাৰমান সোমাবলগীয়া হৈছে। ৰাস্তা কণ্ডিশ্যনটো এইটো পুৰা অফ ৰ'ডিং, ফিল ওলাই আছে যে আপোনালোকে মন কৰিব, সদায় ধুনীয়া ধুনীয়া বস্তুবোৰ, ধুনীয়া ধুনীয়া জেগাবোৰ অলপ ভিতৰুৱা অঞ্চলতেই থাকে। থেংক ইউ হা, এইফালে যাবগৈ লাগিব ৱাটাৰফলটোলৈ, নিবানে নিনিয়া থৈ যাব, লৈ যাওঁ নহয় কি যাওঁ, গৈ চাওঁচোন কি হয়। মজা আৰামছে, গোটেই গৰমত ঘামি জামি এতিয়া পাইছোঁ। সেই এনেকুৱা বেয়া ৰাস্তা বাইকবোৰ আমাৰ সেইখিনিতে পাৰ্কিং কৰিলোঁ, কিন্তু জমনি এটা হ'ল আমাৰ, যিচু সোমাই পৰিলে খালে তাত, থাকি গ'ল নহয় কৰিব যিচু মোৰ ভিডিঅ'টো, এতিয়া বোকাই চোকাই পৰিৱেশৰ পূৰা পৰিৱেশৰ তাছত আহিছে আৰু যিচু। ৰাস্তা চাওক ৱাটাৰফলৰ কাৰণে ৰাস্তা বনাই ল'বলগীয়া হৈছে আৰু। গাইড আমাৰ সেইফালে নি, মই এইফালে বুলি ৰাস্তা কি বনিছে নে বনাইছোঁ, বনাই বনাই গৈছোঁ নেকি, ৰাস্তা নিজে বনাই গৈছোঁ আৰু, পাৰিবা নাই বেলেগ ষ্ট্ৰাকচাৰৰ মাজত আহিবলগীয়া হৈছে বাঁহৰ, বহুত কষ্ট হৈছে। আপোনালোকে চাই মেলি ভিডিঅ'টো চাই মেলি লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আশা ৰাখিলোঁ। তাকে অলপটো ট্ৰেকিং কৰিলোঁ, বহুত দূৰে কৰিলোঁ, ফুপনি ধৰি গৈছে, এতিয়া আহি আহি লাষ্টত ৱাটাৰফলটো পাইছোঁহি। এতিয়া আপোনালোকক এই ৱাটাৰফলটো দেখুৱাই আছোঁ, 1 2 3 গ' ৱাটাৰফলটো এইখিনিতে আছে, ৱাটাৰফলটো এইখিনিতে পৰিলে আছে, বেচেৰাটো বহুত দেৰি মনত পাইছে, চেলকা ল'লে মনত পৰি গ'ল আৰু।
আৰু এফালে জিসুবে খুব পানী সোমাইছে আজি দাদাজন যে এই দাদাজনে আমাক বহুত হেল্প কৰিলে থেংক ইউ দাদা হাই এটা দি দিয়ক দাদাই নিদিয়া হাই হাই দিছে আকাশ ইউ এবাৰ প্ৰথম আমাৰ এনইবিএমচি ৰাইডত জইন কৰিছে কেনেকুৱা লাগিলে ভাল লাগিলে আহি বহুত ভাল লাগিলে আৰু দাদা ভগৱ চেনেলটো নতুনকৈ আহিছা যদি ছাবস্ক্ৰাইবটো কৰি দিবা লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰো কৰি দিবা ইয়াৰো এটা চেনেল আছে মই দিম ডেচক্ৰিপশ্যনত দি দিম লিংকটো দি দিম ভিডিঅ' চাই থাকিব আৰু মই নতুনকৈ আহিছোঁ ইউটিউবত ছাপৰ্ট কৰিব সকলোৱে ছাপৰ্ট কৰিব আৰু ৰাস্তাটো মজা লাগিলে ন অফৰোডিং একদম মজা আৰু আপোনালোকে আহিব ধুনীয়া জেগা আৰু এইটো এটা হিডেন ৱাটাৰফল আনএক্সপ্লৰ মানে বহুত কম এক্সপ্ল'ৰ হৈছে চ' আপোনালোকেও চাবহি ধুনীয়া ৱাটাৰফল আমি এতিয়া ইয়াতে খালোঁ বলোঁ ব্ৰেড বাটাৰ জাম ডিম এইবিলাক খালো মেলিলোঁ কোল্ড ড্ৰিংকছ খাই মেলি এতিয়া যাওঁ আৰু ইয়াৰ পৰা ৰ'দটো ওলাইছে কিন্তু হ'লেও ঠিক নাই মানে ৰাস্তাটো বহুত বেয়াটো শ্লিপাৰী হ'ব চ' ইয়াৰ পৰা যাবলৈ ওলাইছোঁ আমি ইয়াত বহুত এনজয় কৰিলোঁ মজা লাগিলে এটা হিডেন ৱাটাৰফল আপোনালোকে আহিব চাবহি ইয়াত চ' চবৰে ভাল লাগে ভাল লাগিলে আহি পেলাই ইয়াতে চবকে লগ পালোঁ এতিয়া সেউজ প্ৰসেনজিত নিৰুপৱন তপুপত আৰু এইফালে বহুত কালি আমি আহি পোৱা অলপ দেৰি হ'ল আৰু চ' ভিডিঅ'টো কালি শেষ নকৰিলোঁ আৰু আমাৰ গোটেই কালিৰ দিনটোৰ কাৰ্যসূচীটো আকৌ এবাৰ থুলমূলকৈ বুজাই দিছোঁ যিহেতু ৱেড ৰাইড আছিলে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে'ৰ ওপৰত আমি বেছ কৰি এনে বি এম চিয়ে ৰাইডটো উলিয়াইছিলোঁ সেইটোৰ ওপৰত ভিত্তি কৰি আমি আপোনাৰ ধনশ্ৰী ভেলী পাব্লিক স্কুল যিখন নুমলীগড়ত আছে তাত আমি বৃক্ষৰোপণ কৰিলোঁ আৰু বাকীখিনি মানে আমি এজোপা ৰুলোঁ বাকীখিনি তেওঁলোকে ৰুই ল'ব আৰু বিতৰণ কৰি দিলোঁ 20টা পুলি দিছোঁ আমি আৰু প্লাছ তাৰপিছত আমি আহিছোঁ কয়লামাটি থকা চেমেলাংসো ৱাটাৰফল যিটো আছে কাৰ্বি আংলঙৰ কয়লামাটিত আছে তাৰে গ'লোঁ তাত আমি বহুত এনজয় কৰিলোঁ আৰু ভাল লাগিলে গোটেইখিনি লগ হৈ তাত আমাৰ ফালৰ পৰা এনইবিএমচি ফালৰ পৰা আমি যিহেতু 150 টকাকৈ জইন ফিজ লৈছিলোঁ তাতে আমি ইনক্লুড কৰি থৈছিলোঁ ফুডটো মানে তাত আমি ব্ৰেড বাটাৰ ডিম জাম কোল্ড ড্ৰিংকছ এইবোৰ কিবাকিবি আছিলে সেইখিনি আছিলে সেইখিনি দিলোঁ তাৰপিছত ঘূৰি আহি লাঞ্চটো কৰিছিলোঁ চিলনিজানৰ লাঞ্চটো আমি আমাৰ মটৰচাইকেল ক্লাবৰ ফালৰ পৰাই দিছিলোঁ মানে নিৰামিষ ভাতটো তাৰপিছত আমি ঘৰাঘৰি আহিলোঁ আৰু সেইটোৱে আমাৰ কালিৰ দিনটোৰ মানে কাৰ্যসূচীটো আছিলে চ' ইয়াত যিসকলে পাৰ্টিচিপেট কৰিলে তেওঁলোককো ধন্যবাদ জনাইছোঁ যিসকলে সহায়ৰ হাত আগবঢ়ালে তেওঁলোককো বহুত বহুত ধন্যবাদ জনাইছোঁ তাৰপাছত আমাৰ যিসকল শুভাকাংক্ষী তেওঁলোককো জনাইছোঁ আৰু সিমানেই আৰু নতুন এটা ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে তেতিয়ালৈকে বাই বাই